हेलो बंधु करेन्ट आसाम स्वागत आज आपको देखा लैसो जो एजोपा हाँसी गस माल आसे ना आपुन के जानवक देखा आसो इया देखिसे हाँसी गस पुक लगे केनेक भर अंश खाई बाहर पेल एजोपा एजोपा हाँसी गस ये हाँसी गसजोपार गुड़ जो बगा बगाबाक थका देखा पासे ये हाँसी गसर भर पुक प्रवेश और भर कोमल अंश तो खा बाहर खार शेष पुक पेल दी सक मैं बिधा तो देखा आसो ये पिंधाटे दिए हाँसी गसर भर अंश खाए खाए पुकटे बाहर पेल एनेक गसजोपा असंख्य बिंधार सृष्टि ये एट बिंधा अपना देखने पासे ये एट बिंधा देखने पासे ये गसजोपा जेतिया एनेक पुके बिंधा कर भर अंश पुक लाहे लाहे समाय भर पर पुकटे खा मलबी बाहर उलिये पेल गई थकबे भर कि हम पुकटे जी पुक भर समाय गई ते किसान हागी मुति आवर्जना सृष्टि कर दी সেই আবর্জনাবিলাকতে ব্যাকটেরিয়া আক্রমণ করিব। ব্যাকটেরিয়া আক্রমণ করার পিছতে আরম্ভ হয়ে যাব হাঁসিজোপাত মাল ধরা প্রক্রিয়া। লাহে লাহে কি হব ফুটাটো বন্ধ হয়ে যাবলৈ ধরব। ये जे फुटा तो देखी आसे ये तो हल पुक समाय पिछत इते तार जीवन प्रक्रिया आरम्भ कर लेटा बंधा काम तो समाप्त कर किसुदिन पिछते कि हम इार भरते जी लेटा हम सी लेटाटर पखिला जन्म हम भलक सुरंग मन कर ये सुरंग तो पुक समाय पिछत हुआ सुरंग भलको देखा किसुदिन पिछत कि हम ये सुरंग मुख लाहे लाहे बंध हो जा बंध हुए अपनी देखिबुलै पाइछे ये जी दाग देखिबुलै पाइछे भाटो ठुटर दरे एटा दाग देखिबुलै पाइछे ये दाग तो दरे मुख बंद हो जा देखिबुलै पाइछे मुख बंध हो गई ये मुख बंध हो जा पिछते इक फुटी बुली कय ये जी फुटा बंध हो गल इक फुटी बुली कय एतु सक अपनी फुटा ये फुटा तो जेतिया बंध हो जा तक फुटी बुली कय आगर व्यवसायी सकते फुटी कब के बंध हो जा मन कर दाग तो दरे दाग तो दरे लाहे लाहे बंध हो जा बंध हो जा किमान दाग आसे दागबूर ऊपर निर्भर करिए आपनक दाम दिखा आसल कथा ले गई हेलो बंधु ये गसपुल बार आपुनी किमान टका पाव एटा फुटी मैं देखा आसो
আপুনি হয়তো ধৰিব পৰা নাই। এইটো এই গছপুলিটোত আপুনি কিমান টকা পাব সেইটো আপোনাৰ এটা বিবেচনা কথা আছে, এটা আপোনাৰ টেকনিক্যাল কৌশল আছে। সেই কৌশলটো হ'ল কি, আপুনি এই ফুটাটো কিন্তু বন্ধ হ'ব লাগিব, ইয়াৰ বন্ধ হৈ আহিছে, বন্ধ হৈ আহিছে, সম্পূৰ্ণ বন্ধ হ'ব। এনেকুৱা যেতিয়া চাৰি পাঁচটা ফুটা হৈ যাব তেতিয়া আপোনাৰ এই গছজোপাৰ ডিমাণ্ড আহি যাব। এই ফুটাটো বন্ধ হোৱাৰ তিনি বছৰৰ পিছতেই আপুনি সাংঘাতিক ধৰণে এই গছজোপাত পইচা পাব। কিন্তু আপুনি চাওক, কিছুমান বেপাৰীয়ে ঘূৰি ফুৰে, সেই বেপাৰীবিলাকে আপোনাক এই গছজোপাত 1000 বা 2000 যাচিব পাৰে। আপুনি কিন্তু নিশ্চিন্ত মনে এই গছজোপাত আপুনি এটা সাংঘাতিক ধৰণৰ দাম কৈ দিয়ক। যদি চাৰি পাঁচটা ফুটি আছে আপুনি কৈ দিয়ক যে আপুনি এই গছডালত 1,00,000 লাগিব। আপোনাক যেতিয়া 1,00,000 টকা আপুনি বিচাৰিব, অৱশ্যে গছডালৰ গুলটো প্ৰায় 3 ফুট হ'ব লাগিব। আপুনি দেখিব যে আপোনাক এই পুলিটোত 40,000 50,000 এনেকৈ বিভিন্ন পাৰ্টি আহি আহি দাম দিবলৈ আৰম্ভ কৰি দিব, আৰু এটা সময়ত এই গছজোপাত আপুনি 60,000 70,000 টকা আপোনাক দিব। তেতিয়া কিন্তু আপুনি ইয়াৰ দামটো লাহেকৈ 2,00,000 বা 3,00,000লৈ উঠি দিয়ক। আপুনি যেতিয়া 2,00,000 টকা লাগিব বুলি ক'ব তেতিয়া আপোনাক গছজোপাত 1,20,000 1,10,000 তেনেকুৱা দিব। আপুনি শেষত গৈ যেতিয়া আপোনাৰ 3 ফুট গোলাই হৈ যাব তেতিয়া আপুনি 5,00,000 মান টকাত ৰৈ দিয়ক। লগে লগে আপুনি চাই থাকিব যে ওপৰফালে আপোনাৰ পাতবিলাক মৰিছে নেকি, গছবিলাক শুকাইছে নেকি। যদি ওপৰফালে শুকোৱা নাই, গছজোপাৰ ফুটিবিলাক মজবুত হৈ আছে, তেতিয়াহ'লে আপুনি গছজোপাৰ দাম এৰি নিদিব। আৰু দেখিব যে ঠিক চ'ত বহাগ মাহত আপুনি গছডাল বিকিব পাৰিব। যিকোনো এটা চ'ত বহাগ মাহতহে আপুনি গছডাল বিকিব পাৰিব। সেই সময়ত কিন্তু আপুনি এই গছজোপাত 1,00,000ৰ ওপৰত পইচা পাব, খাটাং পাব। কিন্তু সময়টো ঠিক মন কৰিব ঈদৰ আগে আগে, আৰু ঈদৰ আগে আগে আপুনি গছজোপাত এটা মোটা অংক টকা পাবলৈ সক্ষম হ'ব। হেল্ল' বন্ধু, কিয় এই কথাটো ক'লোঁ সেইটো মই আকৌ পিছৰ ভিডিঅ'ত আপোনালোকক অৱগত কৰিম। কিন্তু এতিয়া ভিডিঅ'বিলাক বহুত দীঘলীয়া কৰিলে আপোনালোকে চাই কষ্ট পায় বা সময়ো নাথাকে, কাৰণ বহুতৰ ভিডিঅ' চাব লাগে, নিজেও ভিডিঅ' কৰিব লাগে। গতিকে মই ভিডিঅ'টো খুব সোনকালে সমাপ্ত কৰিছোঁ। মাত্ৰ আপোনালোকক এই টেকনিকটো শিকাই দিলোঁ। আপোনালোকে গছ এজোপা এজন বেপাৰীয়ে চোৱাৰ লগে লগে 10,000 বা 12,000 15,000 এনেকুৱা টকাত বিক্ৰী কৰি নিদিব, কাৰণ এনেকুৱা এডাল গছ বনাবলৈ আপোনাক বহুত সময় লাগে। চাওক এডাল কিমান ডাঙৰ গছ। এই গছডাল বনোৱা ইমান সহজ নহয়, গতিকে আপুনি কেইটামান টকাৰ বিনিময়তে এই গছডাল দি নিদিব। আপুনি ধৈৰ্য ধৰক, অপেক্ষা কৰক, দৰ দাম পৰি থাকক, দেখুৱাই থাকক, ফুটিবিলাক বাঢ়ি থাকক, তাৰ মাজতে আপুনি ইয়াৰ গুটিবিলাক পচাই পুলি কৰি বিকি থাকক। বছৰেকত 10,000 15,000 টকা আপুনি লাভ কৰি থাকক। ধন্যবাদ, আজিলৈ আহোঁ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।